গুয়াহাটির রূপনগরে সিএম ভিজিলেন্সের অফিসে উপস্থিত সাংসদ অজিত কুমার ভূঁইয়া এবং একটি অভিযোগের ভিত্তিতে সাংসদ ভূঁইয়াকে তলব করা হয়েছে সিএম ভিজিলেন্সে সাংসদ বুজি কেলেঙ্কারির অভিযোগ অজিত কুমার ভূঁইয়ার বিরুদ্ধে সাংসদ ভূঁইয়ার সঙ্গে ছিলেন নুরিন জ্যোতি গগৈ রাসেল হুসেন ছাড়াও সিপিআইএম সিপিআই এবং সিপিআইএমের বেশ কয়েকজন নেতা সাংসদ পুঁজি কেলেঙ্কারির ঘটনায় আগেই সাময়িক বরখাস্ত হন চার এস এ সি এস অফিসার এবং ইতিমধ্যেই চাকরি থেকে বরখাস্ত হয়েছেন এস দুহেজাৰ বাইছ চন মানৰ ঘটনা এই সময়ত এইটো লৈ পেলাই যথেষ্ট হুলস্থুল হৈছিল মই চৰকাৰক প্ৰত্যাহ্বান জনাইছিলোঁ তাৰ পৰৱৰ্তী পৰ্যায়ত মই কৈছিলোঁ যে এনেকুৱা অনুসন্ধান হ'লে তদন্ত হ'লে তাত মই সমৰ্থন জনাম মই সহযোগিতা কৰিম সেইটো মোৰ আপোনালোকে আপোনালোকৰ তাতে এইবিলাকৰ সকলো মিডিয়াতে ওলাইছিলে সেইটো কথা তাৰপিছত তেওঁলোকে মাতা নাই মোক ইমান দিনে তাৰপিছত মুখ্যমন্ত্ৰীয়ে মাজতে আকৌ মোক এখন চাৰ্টিফিকেটো দিলে দিল্লীৰ সাংবাদিকৰ আগত গতিকে তেওঁৰ লগত কোনো কথা নাই আমাৰ ইত্যাদি ইত্যাদি ক'লে এইবোৰ আপোনালোকে মনত পেলাব খুজিলে মনত পৰিব তাৰপিছত আজি কথা নাই বতৰা নাই হঠাতে কালি মোক এখন চাবোন গ'ল যে আজি হাজিৰ হ'ব লাগে মইতো কৈয়ে থৈছোঁ আগতে তাৰপিছত মোক ফোনো কৰিলে এছ পিয়ে মিছেছ কলিতাই ৰ'জি কলিতাই মই ক'লো যে চাওক মই এইটোতো আৰু নোযোৱা কথা নাই কিন্তু মই চাই লওঁ আজিৰ দিনটোত মোৰ কি আছে কি নাই তাৰপিছত অলপ পিছত ফোন কৰি মই ক'লো যে মই যাম বোলে হ'ব আপুনি আপোনাৰ সুবিধামতে আহিলেই হ'লে আহিছোঁ আৰু যিহেতু দেখিবলৈ পোৱা গ'ল যিসকল বিষয়া জড়িত হৈ আছিলে সেইটোতো মোৰ লুক আউট নহয় যিখন গাইডলাইন তোমালোকক মই সদায় কৈ থাকোঁ এতিয়া নতুন গাইডলাইন হ'ল পুৰণি গাইডলাইনখন মই সেই সময়ত পঢ়িছোঁ আৰু তাত গোটেই স্পষ্ট লেখা আছে তাত এম পিজনৰ কি কথা আছে গতিকে এম পিজনে ৰিক'মেণ্ড কৰি দিয়ে এটা স্কীম তাৰপৰা সেইটো চোৱা চিতা গোটেই কামটো প্ৰধানকৈ ডিপুটি কমিশ্যনাৰ প্ৰেছিডেণ্ট দি দিয়ে তেওঁলোকৰ অফিচাৰক আৰু সেইবোৰৰ লগত মোৰ কোনো যোগাযোগ নাই কেতিয়াও মই কথাও পতা নাই কিন্তু মোৰ প্ৰশ্ন হ'ল যে ডেপুটি কমিশ্যনাৰৰ তত্বাৱধানত বা তেওঁ